মোর নাম মনিকা হালৈ। হয়, মই কুলাতি হাইস্কুলৰ শিক্ষয়িত্ৰী। হয়, সোমবাৰে 30 অক্টোবৰ সোমবাৰে ৰাতিপুৱা 9:06 এটা মেছেজ আহিছিল মোক এক্সিছ বেংকত কিবা ইউ পি আই এপত মোক মানে বেলেগ এটা নাম্বাৰ হিচাপে এড কৰিছে বুলি তেনেকৈ মেছেজ এটা আহিছিল আৰু মেছেজটোৰ পিছতে মেছেজটোৰ কোনো ধৰণৰ মই ৰিপ্লাই কৰা নাছিলোঁ আৰু কল বেকো কৰা নাই। মেছেজটোৰ পিছতে মোৰ পৰা একাউণ্টছৰ পৰা 1500 টকা ডেবিটেড হোৱা বুলি এটা মেছেজ আহিছিল আৰু লগতে এছ বি আইৰ পৰা সেইটো মেছেজ আছিল আৰু তাত তলত লিখা আছিল যে যদি আপুনি এই পইচাটো মানে লেনদেন কৰা নাই তেতিয়াহ'লে আপুনি কল কৰক এই মানে হেল্পলাইনটোত। আৰু মই লগে লগে হেল্পলাইনটোত ফোন কৰিছিলোঁ, হেল্পলাইন 218-0111 এনেকুৱা কিবা আছিল আৰু গতিকে তাত কল কৰাৰ লগে লগে কাষ্টমাৰ কেয়াৰৰ মানে ফালৰ পৰা মোক জনাইছিল যে মই সুধিছিলোঁ 1500 টকা মোৰ কিহত ডেবিট হৈছে, মইতো একো ট্ৰেনজেকশ্যন কৰা নাই, কাকো একো দিয়া নাই। তেতিয়া কৈছিল আপুনি কাৰোবাক ইউ পি আই বা অ' টি পি শ্বেয়াৰ কৰিছে নেকি, মই একো কাকো শ্বেয়াৰ কৰা নাই অ' টি পি ইউ পি আই, মই মোবাইলে লৰা নাছিলোঁ এইখিনি সময়ত। গতিকে মই সুধিছিলোঁ কিয় কাটিছে, তেতিয়া কৈছিল যে 97,000 অলৰেডি তাৰ আগে আগে কাটিছে যিটোৰ মোৰ মোবাইলত কোনো ধৰণৰ মেছেজ অহা নাই। গতিকে 97,000 প্লাছ 1500 মোৰ মোবাইলৰ পৰা 98,000 মানে মোৰ একাউণ্টৰ পৰা 98,500 টকা ফ্ৰডাৰে লৈ গৈছিল। তেওঁলোকে কৈছিল যে আপোনাৰ ফ্ৰড হৈছে, অনলাইন ফ্ৰড হৈছে আপোনাৰ, আপোনাৰ মোবাইলৰ পৰা হেকাৰে পইচা আনিছে এনেকৈ কৈছিল। আৰু লগে লগে মই মোৰ এই কমপ্লেইন দিবলৈ মুকালমুৱাত থকা মোৰ এছ বি আই বেংকৰ শাখালৈ আহিছিলোঁ আৰু তাত মই কমপ্লেইন দিছিলোঁ লিখিত, লগতে মই মুকালমুৱা থানাত পুলিচ ষ্টেচনত কমপ্লেইন জনাইছোঁ, তাৰপিছত নলবাৰী এছ পি অফিচতো কমপ্লেইন কৰিছোঁ, আৰু লগতে মই চাইবাৰ ক্ৰাইমৰ 1930 হেল্পলাইনত ফোন কৰি গোটেইখিনি কমপ্লেইন কৰি তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনো কৰিছে আৰু এছ পি অফিচত গৈও চাইবাৰ ক্ৰাইমত মই কথাখিনি জনাইছোঁ, তেওঁলোকেও ৰেজিষ্ট্ৰেশ্যন কৰাই দিছে আৰু এইখিনিলৈহে মই মোৰ মানে প্ৰক্ৰিয়াটো আগবাঢ়িছে। আৰু ইয়াৰ পিছত মই মোৰ এই যিটো অনলাইন ফ্ৰড হৈছে মোৰ লগত, ইয়াৰ পৰা মই মোৰ প্ৰাপ্য ধনখিনি কেনেকৈ ঘূৰাই পাম বুজি পোৱা নাই। এতিয়া মই আহ্বান জনাম আৰক্ষী প্ৰশাসনে আৰু বেংকৰ পৰা ফালৰ পৰা মোক যাতে এইখিনি সহায় কৰে যে মোৰ এই কষ্টৰ ধনখিনি, মই বহুত কষ্ট কৰি মোৰ শিক্ষকতা কৰা এই টকাখিনি অতি কম পৰিমাণৰ মানে মজুৰি পাওঁ আমি, তথাপি এইখিনি টকা মই যাতে ঘূৰাই পাওঁ, নহ'লে মই একেবাৰে দেউলীয়া, মোৰ একোৱে নাই।